এইটো কিন্তু চিকেন নহয় দেই, চিকেন ড্ৰাই ফ্ৰাই নহয়, মানে বিৰাট টেষ্টি হয়, একেবাৰে সহজ, ঘৰতে চব বস্তুখিনি থাকে। আৰু যদি নাই বনোৱা ন এনেকৈ এদিন বনাই খাবচোন, অলপ চাউথৰ ষ্টাইল আৰু, কিন্তু খাই যে কি মজা লাগে। গৰম হ'লেও খাব পাৰি, ঠাণ্ডা হ'লেও খাব পাৰি, মানে ঠাণ্ডা দিনতো খাব পাৰি, গৰম দিনতো খাব পাৰি, একো কথা নাই আৰু। কণী 4টা বইল হ'ব দিলোঁ, কণীহে আছিলে মানে সেয়া। তাৰপিছত অকণ নিমখ দি বইল হ'লে ভাল আৰু। তাৰপিছত অলপ সৰু সৰুকৈ কাটি ল'লোঁ, 4 টুকুৰ নহয়, মই 6 টুকুৰমানকৈ কাটিছোঁ দেই, ইয়াৰ মাজে মাজে আৰু এটুকুৰ এটুকুৰ কাটি দিছোঁ। যদি নাই বনোৱা নহয়, এদিন বনাই পেলাই খাব আৰু খুৱাবচোন। আমাৰ আজি কি হ'ল, মাইছা কৈছে মা চিকেন বনাই থ'বা, এফাল ডাঙৰ পিঁয়াজটো এফাল দিছোঁ, চিকেন বনাই থ'ব। মইনো ক'ৰ পৰা চিকেন আনিমগৈ, সেইকাৰণে আৰু এনেকৈ বনাই থৈছোঁ। তাই স্কুলৰ পৰা আহি খাব মানে আৰু। পিঁয়াজ, নহৰু, জলকীয়া, শুকান জলকীয়াটো এইটো একদম অপশ্যনেল হা, শুকান জলকীয়াটো। তাৰপিছতে নহৰু কেইফুটা মানে অলপ সেয়া কৰিলোঁ, সেকি ল'লোঁ আগতে। তাৰপিছতে এইবিলাক বিহাইণ্ড দা চিন পৰি থাকিলে জিৰাটো, এয়া চফ গুটি, জিৰা, চফ, অলপ ধনিয়া, কিমানখিনি বনাই সেই হিচাপে কেইটামান গোলমৰিচ দিছোঁ। ইয়াতে অলপ ঠাণ্ডা ঠাণ্ডা বতৰটো, আৰু আমাৰো মানে ইমান মানে ভাল হোৱা নাই, সেইকাৰণে কেইটামান গোলমৰিচো দি দিছোঁ। স্কিপো কৰিব পাৰে। অলপ বেছিকৈ নৰসিংহ পাত এনেই খোৱা নাযায়, চুলিৰ কাৰণে খুব ভাল। এই বহুত চুলি সৰা হৈছে এতিয়া। অলপ কৰ্ণফ্ল'ৰ দি দিলোঁ, অকণমান নিমখ দিলোঁ, সেয়া কৰ্ণফ্ল'ৰ আগতে অকণমান নিমখ ছটিয়াই দিলোঁ কণীখিনিত। আৰু সেইকাৰণে অলপ নৰসিংহ পাতটো খালে খুব ভাল হয় চুলিৰ কাৰণে, ইয়াৰ মানুহে মানে সেনেকৈ খায়। সেইকাৰণে মই কি কৰোঁ, এতিয়া বেছিকৈ নৰসিংহ পাত দিওঁ। য'ত 4 পাতমান দিলে হয়, মই মানে 15 পাতমান দি পেলাই গুড়া কৰি লওঁ, সেনেকুৱাকৈ বনাওঁ মানে। সেনেকুৱা পেনখনতে তেল দিলোঁ, গোটেইখিনি একেলগে ভাজি ল'লোঁ। অলপ মানে ক্ৰিস্পি হোৱাকৈ ভাজা যাব, অকণমান ৰঙচুৱা হ'ব। ভালকৈ দেখুৱাই দিছোঁ, বনালে আৰু ভুল নহয় আৰু ন। তাৰপিছতে হৈ গ'ল, এইখিনি নমাই থৈ দিওঁ, কাৰণ এইখনতে বনাই দিম আৰু। সেই কিমাননো আৰু বাচন লেতেৰা কৰি থাকিব ন। এইখনত কেইটামান সৰিয়হ গুটি দিলোঁ তাতে, আৰু পিঁয়াজ, নৰসিংহ পাত, কেঁচা জলকীয়া এটা, নৰসিংহ পাত 2টামানো দিলোঁ আৰু। মই কৈছোঁ ন কাৰণটো কি। তাৰপিছতে সোৱাদ অনুযায়ী নিমখ, কণীটো নিমখ দিছিলোঁ, অকণমান হালধি দিলোঁ। তাৰপিছতে এইখিনি এতিয়া আৰু অলপ ভাজি ল'ব লাগিব, অলপ ৰঙচুৱাকৈ ভাজিম এইখিনি, বুজিছে ন। এইয়া অলপ মানে এইটো পিঁয়াজটো অলপ ভাজি ল'লে ভাল হয় আৰু। এইটো ভাজা হ'ল, কণীখিনি দি দিলোঁ। কণীখিনি দি গেছৰ ষ্টিমটো অলপ কমাই দিব। এই মছলাখিনি দৰদৰীয়াকৈ পিচি লৈছিলোঁ, একদম মানে মিক্সিত দিব নালাগে, খুন্দনাতে পিচি ল'ব। আৰু যদি খুন্দনা নাথাকে দিব আৰু, কিন্তু মানে 2বাৰমানহে পিচিব মিক্সিত। অলপ যে দৰদৰা হৈ থাকে, ঠিক সেনেকৈ ৰাখিব, সোৱাদটো মানে তেতিয়া বিৰাটকৈ আহে। আৰু এয়া হৈয়ে গ'ল চাওক। এয়া আছিল আজিৰ ভিডিঅ', কেনেকুৱা লাগিল জনাব। বহুত মানে সহজ হয় বনাব, এদিন বনাই খাই চাব, তাৰপিছত ক'ব। এয়া খাই আছোঁ, এতিয়া খাই লওঁ দেই, আজিলৈ বাই বাই।